Hi friends, welcome back to my channel. Mo namika akha koru apnalke atai bhale ase atmanirbhar hil bharatot apnalok atai ke swagatam janaisu aji khura osor rahisu koi dibo mon nam Sanmohan Das khura apni ei byabohar tu kimani dino pra kori ase oi jor bosor lockdown er pora korisu lockdown er pora korise tai agote mane koran asile koran asilo hoy aru ki ki yate mane ei dukan ki ki bostu bikri kori ase tamul pan sada sikhor এনেকে বিক্রি করি আসু আর ইয়াতে সাইডত এই ঝাড়ু সারু এনেকে বিক্রি করি আসু নিজে তুলং মই ঝাড়ু নিজে বিক্রি করি নিজে বিক্রি করছে ঝাড়ু বিলাক দেখিছে আপনালকে ধুনিয়াকে বনাইছে তেও বনাই পেলে তেও ইটা হেবুর বিক্রি করি আছে এনেক ধরনা হুরু হুরু কাম বিলাক করিব পারে আর কোভিডৰ সময়ত আমি আতা শিকিছো যে কি কি করিব লাগে কেনেকে লাইফ বিলাক মানে ইউটার্ন লয় সো তেনেকুৱা ধৰণৰ পৰিস্থিতি সময়বিলাকত যুঁজি যুঁজি আমি কোভিডৰ সময় বহুত ধৰণৰ কথা শিকিছোঁ আৰু এই খুৰায়ো কামটো লকডাউনৰ পৰা আৰম্ভ কৰিছে লকডাউনৰ পৰা কৰি কৰি তেওঁ আজি কিন্তু দোকানখন চলি আছে ষ্টপ কৰা নাই এতিয়া নৰ্মেল হৈছে আমাৰ লাইফবোৰ কিন্তু তেওঁ ষ্টপ কৰা নাই তেওঁ কামটো কৰিয়ে আছে সো খুৰা আপুনি এতিয়া আপোনাৰ বিক্ৰী বাৰ্তাটো ভালকৈ চলে চাগে অলপ চলপ হ'বলৈ সিমান নচলে তথাপিও আৰু এনে চলে আৰু অলপ চলপ নিজে বনাওঁ মই আপোনালোকে গম পালে যে এটা দুটা ঝাড়ু সদায় বিক্ৰী হয় এইবিলাক ধুনীয়াকে ঘৰৰ কাম কৰিব পাৰে আৰু একো জেগা নাই অমুক নাই তমুক নাই বুলি কয়তো একো লাভ নাই আমি যদি সৰু সৰু কামবোৰ লওঁ তেতিয়াহ'লে নিশ্চয় আমাৰ লাইফবিলাক ইজি হ'ব তামোলবিলাক লিখিছে তামোলবিলাক হোলচেল মাৰ্কেটৰ পৰা তেওঁ কমত আনে আনি পেলাই ইয়াতে তেওঁ বিক্ৰী কৰি আছে কাৰণ যদি বজাৰত কিনিব যায় বহুত বেছি হয় সেইকাৰণে হোলচেলৰ পৰা তেওঁ ভালকৈ তামোলখিনি আনে আনি পেলাই ইয়াতে বিক্ৰী কৰি আছে তো তেনেকুৱা ধৰণে কামবিলাক কৰি আছে খুৰা আৰু খুৰীও আছে লগত আপোনালোকে দেখিব খুৰা খুৰী দুজনে কৰি আছে কামবিলাক আৰু এনেকৈ লাইফবিলাক গৈ আছে আৰু লাইফবিলাক ইজি হৈ আছে বা ইজি কৰিবলৈ আমি চেষ্টা কৰি আছোঁ কাম কৰিব লাগিব তেতিয়া লাইফবিলাক ইজি হ'ব আদাৰৱাইজ কেতিয়াও ইজি নহয় সো এয়াই আছিলে ভিডিঅ'টো খুৰা আপোনাৰ সময়খিনি দিয়াৰ বাবে ধন্যবাদ হ'ব হ'ব